নমস্কার, মই পৰশ বৰঠাকুৰ আৰু স্বাগতম জনাইছোঁ আপোনাৰ আৰু মোৰ অৰ্থাৎ আমাৰ চেনেললৈ নাম যাৰ নিশাৰ কথা কমল। আশা কৰোঁ আপোনালোকৰ দিনটো খুবেই সুন্দৰভাৱে অতিবাহিত হ'ল। ভাৰতীয় কাৰাগাৰসমূহক সদায় পুনৰ সংস্থাপন কেন্দ্ৰ হিচাপে স্বীকৃত কৰা হৈছে। তেওঁলোকে নিশ্চিত কৰিব বিচাৰে যে বন্দী হৈ থকা প্ৰতিজন বন্দীক জীৱনৰ মূল্যবোধ শিকোৱা হ'ব আৰু অধিক ভালদৰে জীয়াই থাকিবলৈ অনুপ্ৰাণিত কৰিব। কিন্তু দুখৰ বিষয় যে কাহিনীটো সম্পূৰ্ণ বেলেগ হয় প্ৰায় প্ৰতিবাৰেই। বন্দীসকলে প্ৰায়ে পলাই যাবলৈ চেষ্টা কৰে আৰু বহুতে এই বিশ্বাসত আত্মহত্যাৰ চেষ্টা কৰে যে মৃত্যু তেওঁলোকৰ কাৰাগাৰৰ জীৱনতকৈ এক উত্তম বিকল্প। বন্দীসকলক ৰিহেবিলিটেট কৰাৰ প্ৰচেষ্টাৰ পৰিপ্ৰেক্ষিতত আজিৰ প্ৰসংগত ভাৰতৰ পাঁচখন আটাইতকৈ ভয়ংকৰ কাৰাগাৰৰ বিষয়ে চমুকৈ অলপ জানোৱা হওক। কেনে আছিল, হয় তথা সংস্কাৰ সংশোধন আৰু ল'ব পৰা নিৰীক্ষণ প্ৰণালীসমূহ। পোর্ট ব্লেয়ারত থকা সেলুলার জেল বা কালাপানির কথা যদি কও, আন্দামান আর নিকোবর দ্বীপপুঞ্জত অবস্থিত কালাপানি হৈছে ভারতের আটাইতকৈ মারাত্মক কারাগার। 1857 বিদ্রোহের পিছত প্রায় 4,000 বিপ্লবীক আজীবন এই দ্বীপ সমূহলৈ লৈ যোৱা হৈছে। স্বাধীনতা সংগ্রামীসকলক অপরাধীতকৈ বেয়া ব্যবহার করা হৈছিল আৰু তেওঁলোক নিজৰ বাবে কারাগার নির্মাণের বাবে ভূমি পরিষ্কার কৰিবলৈ বাধ্য হৈছে। আন্দামানলৈ যোৱাটো আৰু ইয়াত জীয়াই থকাটো মৃত্যুৰ প্ৰায় সমপৰ্যায়ৰ হয়। নিৰ্মাণ কাৰ্য 1893 আৰম্ভ হৈছিল ঠিক যেতিয়া স্বামী বিবেকানন্দই মানৱ জীৱনৰ আত্মাক কঢ়িয়াই আনিবলৈ ভাষণ দি আছিল। ইয়াত মানৱ আত্মাক চূৰ্ণ বিচূৰ্ণ কৰিবলৈ নিৰ্মাণ কৰা আন্তঃগাঁথনিৰ এক উৎকৃষ্ট উদাহৰণ আছিল। কাৰাগাৰৰ প্ৰৱেশদ্বাৰ ভয় খোৱা নিষ্ঠুৰতাৰ সঁজুলিৰে সজোৱা হৈছিল, যাৰ উদ্দেশ্য আছিল বন্দীসকলক ভয় খুওৱা। কাৰাগাৰক চেলুলাৰ কাৰাগাৰ বুলি জনা হৈছিল কাৰণ প্ৰতিজন কয়দীক এটা পৃথক কোষত ৰখা হৈছিল। প্ৰতিজন ভুক্তভোগীক প্ৰথম 6 মাহৰ বাবে অকলশৰীয়াকৈ বন্দী কৰি ৰখা হৈছিল। যদি কোনোবাই অভিযোগৰ এটা শব্দও উচ্চাৰণ কৰিছিল তেন্তে তেওঁক 3 মাহৰ বাবে ছালত খজুৱতি কৰা মোটা কাপোৰ পিন্ধিবলৈ বাধ্য কৰা হৈছিল। তদুপৰি বন্দীসকলে প্ৰতিদিনে 2 পাউণ্ড নাৰিকলৰ আঁহ উলিয়াব লগা হৈছিল। যদি কোনোবাই এই বিষয়ে অভিযোগ কৰিছিল তেন্তে তেওঁক তাৰ সলনি এটা কেকটাছ দিয়া হৈছিল। আটাইতকৈ ভয়ংকৰ শাস্তিটোত শৃংখলাবদ্ধ তেল গুৰি কৰা কললৈ খোজকাঢ়ি যোৱাটো অন্তৰ্ভুক্ত আছিল। যদি এজন কয়দীয়ে তেল কলৰ কামৰ বিষয়ে অভিযোগ কৰিছিল তেন্তে তেওঁক 7 দিনৰ বাবে দেৱালত হেণ্ডকেফ পিন্ধাই থিয় কৰাই দিয়া হৈছিল। আটাইতকৈ অস্বাভাৱিক কথাটো আছিল ৰাজহুৱা প্ৰহাৰ। ইয়াৰ পিছতে কওঁ তিহাৰ জেইল অৰ্থাৎ তিহাৰ ভিলেজ, যি নতুন দিল্লীত অৱস্থিত। দক্ষিণ এছিয়াৰ আটাইতকৈ ডাঙৰ কাৰাগাৰ তিহাৰ কাৰাগাৰ দিল্লী চৰকাৰৰ দিল্লী কাৰাগাৰ বিভাগে পৰিচালনা কৰে। এইখন এখন সৰ্বাধিক সুৰক্ষিত কাৰাগাৰ আৰু বহুতো প্ৰখ্যাত লোকক ইয়াত বন্দী কৰি ৰখা হৈছে। তিহাৰ কাৰাগাৰে সংশোধন কেন্দ্ৰ হিচাপে কাম কৰাৰ কথা কয়, য'ত বন্দীসকলক শিক্ষা আৰু অন্যান্য উপযোগী দক্ষতা প্ৰদান কৰি সমাজৰ সাধাৰণ নাগৰিকলৈ পৰিৱৰ্তন কৰাৰ লক্ষ্য ৰাখে। কিন্তু বাস্তৱত কাহিনীটো আচলতে একেবাৰে পৃথক হয়। কাৰাগাৰত 14,000তকৈ অধিক বন্দী আছে, যাৰ ভিতৰত আছে কিছুমান VIP ৰাজনীতিবিদ আৰু ব্যৱসায়ী। বহুতো ঘটনা ঘটিছে য'ত বন্দীসকলে পলাই যাবলৈ চেষ্টা কৰিছিল কিন্তু ধৰা পৰিছিল। শেহতীয়াকৈ এটা ঘটনা ঘটিছিল য'ত দুজন বন্দীয়ে নিশাৰ ভাগত এখন দেৱাল খনন কৰিছিল। তেওঁলোকৰ এজন সফলতাৰে পলাই গৈছিল কিন্তু আনজন এজন 19 বছৰীয়া যুৱক ধৰা পৰিছিল। আন এটা ঘটনাত 26 বছৰীয়া লক্ষ্মীন্দৰ সিঙৰ বিৰুদ্ধে গ্ৰেপ্তাৰ প্ৰতিৰোধ কৰাৰ অভিযোগ আছিল। তেওঁ বৰ্ণনা কৰিছিল যে কেনেকৈ এবাৰ দুৰ্ঘটনাক্ৰমে তেওঁ এজন বিষয়াৰ ওপৰত চিঞৰিছিল। ইয়াৰ বিনিময়ত বিষয়াজনে 6 জন কাৰাগাৰ বিষয়াক তেওঁক লাঠিৰে প্ৰহাৰ কৰিবলৈ নিৰ্দেশ দিছিল, যাৰ ফলত তেওঁ বেয়াকৈ আঘাতপ্ৰাপ্ত হৈছিল। এতিয়া কওঁ পুনেত থকা য়েৰৱাৰা জেইল। মহাৰাষ্ট্ৰ ৰাজ্যৰ আটাইতকৈ ডাঙৰ কাৰাগাৰ য়েৰৱাৰা কাৰাগাৰ 512 একৰত বিয়পি আছে আৰু ইয়াত 3,000তকৈ অধিক
বন্দিয়াস প্ৰাক্তন বন্দীসকলৰ ভিতৰত আছিল মহাত্মা গান্ধী যাক স্বাধীনতা সংগ্ৰামৰ সময়ত ইয়াত ৰখা হৈছিল মুম্বাইৰ 2611ৰ মাষ্টাৰমাইণ্ড আজমল আমিৰ কাছাবক ইয়াত ফাঁচি দিয়া হৈছিল ইয়াও একেখনেই কাৰাগাৰ য'ত বলিউড অভিনেতা সঞ্জয় দত্তই তেখেতৰ শাস্তি সম্পূৰ্ণ কৰিছিল এতিয়া নাম লওঁ পুঝাল চেণ্ট্ৰেল প্ৰিজন যি চেন্নাইত অৱস্থিত এই কাৰাগাৰৰ এজন কয়দী এটা বাতৰি চেনেলক কৈছিল যে বিচাৰৰ বাবে অপেক্ষা কৰি থকা অৱস্থাত তেওঁ এই জেলত 5 বছৰ ধৰি বন্দী হৈ আছিল তেওঁৰ অনুসৰি পানী নোহোৱাৰ বাবে বন্দীসকলে তেওঁলোকৰ শৌচালয়বোৰ বোকাৰে পৰিষ্কাৰ কৰিব লাগে আৰু থাকিলেও ইমান দুৰ্লভ যে তেওঁলোকে নিজক আৰু কাপোৰ ধোৱাৰ মাজত সিদ্ধান্ত ল'ব লাগে তাৰপিছত ক'ব পাৰি উত্তৰ প্ৰদেশত থকা মোৰাদাবাদ চেণ্ট্ৰেল জেল এই কাৰাগাৰত পৰ্যাপ্ত ঠাই নাই দৰাচলতে এইটো এনেকুৱা এটা চৌকা ব্লক যি ইয়াৰ 22 জন কয়দীয়ে শ্বিফ্টত শুব লাগে কাৰাগাৰৰ চৌহদত একে সময়তে মাত্ৰ 650 জন কয়দী থাকে প্ৰত্যেক ৰাতিপুৱা যেতিয়া 600 জন বন্দী তেওঁলোকৰ বিচাৰৰ বাবে আদালতলৈ যায় চাপ কিছুমাৰ পৰিমাণে হ্ৰাস হয় আৰু চম ইনমেটছ গেট দিয়াৰ শ্বেয়াৰ অফ 6 ফিট ইনটু 2 ফিট চেল ভাৰতীয় কাৰাগাৰসমূহ প্ৰায় বিভিন্ন বিপদজনক আৰু নিম্নমানৰ পৰিস্থিতিৰ বাবে সমালোচিত হৈছে সঘনাই জনোৱা কিছুমান বিপদজনক পৰিস্থিতিৰ ভিতৰত আছে 1 অত্যাধিক ভিৰ ভাৰতীয় কাৰাগাৰৰ আটাইতকৈ গুৰুত্বপূৰ্ণ সমস্যাবোৰৰ ভিতৰত এটা হৈছে অত্যাধিক ভিৰ বহুতো কাৰাগাৰ তেওঁলোকৰ নিৰ্ধাৰিত ক্ষমতাৰ বাহিৰত পূৰ্ণ হয় যাৰ ফলত অপৰ্যাপ্ত বাসস্থান পৰিচ্ছন্নতাৰ চিন্তা আৰু কয়দীসকলৰ মাজত হিংসাৰ আশংকা বৃদ্ধি হয় 2 পুৰ চেনিটেশ্যন আৰু পৰিচ্ছন্নতা বহুতো কাৰাগাৰত অপৰ্যাপ্ত চেনিটেশ্যন সুবিধা আৰু দুৰ্বল পৰিচ্ছন্নতাৰ পৰিস্থিতিৰ প্ৰতিবেদন পোৱা গৈছে ইয়াৰ ফলত কয়দীসকলৰ মাজত ৰোগ আৰু সংক্ৰমণ বিয়পি পৰে 3 হিংসা আৰু দলগত কাৰ্যকলাপ অত্যাধিক ভিৰ আৰু সঠিক সুৰক্ষা ব্যৱস্থাৰ অভাৱে কাৰাগাৰৰ ভিতৰত হিংসা আৰু দলবদ্ধ কাৰ্যকলাপত অৰিহণা যোগায় 4 অপৰ্যাপ্ত চিকিৎসা সেৱা বহুতো ভাৰতীয় কাৰাগাৰত উপযুক্ত চিকিৎসা সুবিধা আৰু প্ৰশিক্ষিত চিকিৎসা কৰ্মচাৰীৰ অভাৱ আছে স্বাস্থ্যজনিত সমস্যা থকা কয়দীসকলে সময়মতে বা পৰ্যাপ্ত চিকিৎসা প্ৰাপ্ত নকৰে 5 অত্যাচাৰ আৰু উৎপীড়ন কাৰাগাৰৰ কৰ্মচাৰীসকলৰ দ্বাৰা কয়দীসকলক শাৰীৰিক আৰু মানসিক উৎপীড়নৰ প্ৰতিবেদন এক চিন্তাৰ বিষয় হৈ পৰিছে মানৱ অধিকাৰ সংগঠনবোৰে কিছুমান ভাৰতীয় কাৰাগাৰত শাৰীৰিক আৰু মানসিক দুই ধৰণৰ অত্যাচাৰৰ ঘটনাৰ বিষয়ে সতৰ্কবাণী জাৰি কৰিছে ইয়াৰ পিছতে ক'ব পাৰি পূৰ্ণ সংস্থাপন কাৰ্যসূচীৰ অভাৱ বন্দীসকলৰ বাবে পূৰ্ণ সংস্থাপন আৰু দক্ষতা নিৰ্মাণ কাৰ্যসূচীয়ে প্ৰায়ে পৰ্যাপ্ত নহয় এইটোৱে বন্দীসকলক মুক্তি দিয়াৰ পিছত সমাজত পুনৰ একত্ৰিত কৰাত বাধা দিব পাৰে আৰু পূৰ্ণ বিবেচনাৰ সম্ভাৱনা বৃদ্ধি কৰিব পাৰে তাৰপিছতেহে অপৰ্যাপ্ত আইনী প্ৰতিনিধিত্ব বহুতো কয়দী বিশেষকৈ প্ৰান্তীয় পৃষ্ঠভূমিৰ লোকসকলে সঠিক আইনী প্ৰতিনিধিত্ব প্ৰাপ্ত নকৰে যাৰ ফলত ন্যায়ৰ সম্ভাৱ্য গৰ্ভপাত হোৱাৰ আশংকা থাকে আৰু শেষত কওঁ জুভেনাইল ডিটেনশ্যন কণ্ডিশ্যনছ কিশোৰাতক কেন্দ্ৰবোৰৰ পৰিস্থিতিকো সমালোচনা কৰা হৈছে য'ত উৎপীড়ন অপৰ্যাপ্ত শিক্ষা আৰু কম বয়সীয়া কয়দীসকলৰ বাবে দুৰ্বল জীৱন ধাৰণাৰ প্ৰতিবেদন আছে মুঠতে ক'ব পাৰি যে স্থায়ী পৰিৱৰ্তন সৃষ্টি কৰিবলৈ ভাৰত চৰকাৰ আৰু প্ৰাসংগিক কৰ্তৃপক্ষৰ বাবে কাৰাগাৰ প্ৰণালীৰ সকলো দিশ সামৰি লোৱা ব্যাপক সংস্কাৰক অগ্ৰাধিকাৰ দিয়াটো গুৰুত্বপূৰ্ণ য'ত অন্তৰ্ভুক্ত আছে আন্তঃগাঁথনি মানৱ সম্পদ আৰু শিক্ষা দক্ষতা বিকাশ মানসিক স্বাস্থ্য সমৰ্থন আৰু বন্দীসকলৰ বাবে আইনী সহায়ৰ প্ৰচাৰ কৰা কাৰ্যসূচীত বিনিয়োগ কৰা ইয়াৰ উপৰিও সংস্কাৰৰ অগ্ৰগতি অনুসৰণ কৰিবলৈ আৰু যিকোনো নিৰন্তৰ সমস্যা সমাধানৰ বাবে স্বচ্ছতা দায়বদ্ধ আৰু নিয়মীয়া নিৰীক্ষণ প্ৰণালী অপৰিহাৰ্য গতিকে এই কথাৰে আজিৰ প্ৰসংগ সামৰিছোঁ আশা কৰোঁ খণ্ডটোৱে আপোনালোকে আদৰি ল'ব কাইলৈ পুনৰ আহিম নতুন এক বিষয়ৰ সৈতে কিন্তু যোৱাৰ আগতে অনুৰোধ আপোনালোকৰ বহুমূলীয়া মন্তব্য আগবঢ়াব
আৰু চেনেলটো নিশ্চয়কৈ ছাবস্ক্রাইব আৰু ফলো কৰিব। আজিলৈ আহোঁ, ভালদৰে থাকিব, শুভৰাত্রি, ধন্যবাদ।